truck buddy, nipat jauk. Oh, homot hon truck buddy stan nai. Hon truck buddy, fasi diok. Jihadi sidular porialok egoria korile, udali bahie. Hon truck bad beauties lokanere utal, longkar udali. শিক্ষার্থীর প্রতিবাদের উত্তাল জিহাদী সাইদুল আলমৰ গৃহগাঁও উদালিৰ ফুলতলি একেখন গাঁৱৰে হলেও সন্ত্ৰাসবাদৰে জড়িত সাইদুলৰ ফাঁসি বিচাৰে গাঁওবাসীয়ে আমাৰ ইয়াত সন্ত্ৰাসবাদী সাইদুল আলম বোলা এজন ব্যক্তিক পুলিচে আটক কৰিছে আমি আজি উদালিবাসী লংকা উদালিবাসী গোটেই অসমবাসীক জনাব বিচাৰোঁ যে ইছলামত কোনো সন্ত্ৰাসবাদীৰ স্থান নাই ইছলামত কোনো সন্ত্ৰাসবাদী বোলা বস্তুৱে নাই সেইকাৰণে যিসকল সন্ত্ৰাসবাদী বা যিসকল হিজবুল মুজাহিদিনক আটক কৰিছে তেওঁলোকৰ লিংকত আৰু যিমান ব্যক্তি আছে তেওঁলোকৰ লিংকত অসমত নহয় গোটেই ভাৰতত তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে আৰু আমিতো সকলোৱে কৈছোঁ ফাঁচি দিব লাগিলে ফাঁচি দিয়ক পুৰুষৰ পৰা সম্প্ৰীতিৰে বাস কৰি অহা উদালিবাসী আজি লজ্জানত অঞ্চলটোৰ যুৱক সাইদুল সন্ত্ৰাসবাদীৰে জড়িত থকাৰ ঘটনাই লজ্জানত কৰিছে উদালিবাসীক সাইদুল আলমক আজি পুলিচে কৰায়ত্ব কৰাৰ পিছত আমি গম পালোঁ যে আমি সন্ত্ৰাসবাদী আমাৰ উদালিতেই জন্ম হৈছে গতিকে আমি গোটেই উদালিবাসী আমি বিৰাট লজ্জানত গোটেই অসমত গোটেই ভাৰতবৰ্ষত আমি বিৰাট লজ্জানত হৈছোঁ ইমান শান্তিপ্ৰিয় জেগাখনত এই এনেকুৱা এজন সন্ত্ৰাসবাদী আৱিষ্কাৰ হৈছে সেইটো আমি বিৰাট লজ্জানত হৈছোঁ আমি এই তাৰ সাংবিধানিক যি সংবিধান মতে যি শাস্তি হ'ব লাগে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াত আমাৰ কোনো আপত্তি নাই আমি সহযোগিতা কৰিম কোনো কাৰণতে সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিব নোখোজা উদালিবাসীয়ে কেৱল শ্লোগানতে ক্ষান্ত নাথাকি প্ৰতিবাদী সভা পাতি এঘৰীয়া কৰিলে জিহাদী সাইদুলৰ পৰিয়ালক এই অঞ্চলৰ ৰাইজে এটা পদক্ষেপ লৈছোঁ বা আজি এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰিছোঁ যাতে এই অঞ্চলৰ কোনো ল'ৰা এনেধৰণৰ কামত আগলৈ যাব নোৱাৰে এক দ্বিতীয় কথাটো হৈছে কি সাইদুল আলমৰ যিখিনি ফেমিলি আছে এই ফেমিলি আমি সামাজিকভাৱে এভইড কৰিছোঁ আমি বিচাৰিছোঁ সাইদুল আলম যদি এই কাৰ্যত জড়িত হয় তেতিয়াহ'লে সাইদুল আলমৰ ওপৰত এনেধৰণৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হওক যাতে এই অঞ্চলৰ আৰু কোনো দ্বিতীয় ল'ৰাই উগ্ৰবাদ শব্দ শুনিলে ভয় কৰে কেৱল উদালিতেই নহয় অঞ্চলটোৰ পৰা বাহিৰলৈ পঢ়িবলৈ যোৱা শিক্ষাৰ্থীৰ ওপৰতো কাৰা নজৰ ৰাখিবলৈ আহ্বান জনালে উদালিৰ জ্যেষ্ঠ নাগৰিকে আমাৰ বহুত ল'ৰা ছোৱালী বাহিৰত পঢ়ি আছে সেইবিলাকৰ প্ৰতিও চোকা দৃষ্টি ৰখাটো বৰ প্ৰয়োজন বুলি মই ভাবোঁ গতিকে মই অঞ্চলবাসী ৰাইজকো গোটেই অসমবাসী ৰাইজকো মই কৈছোঁ অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে নিজে নিজৰ ল'ৰা ছোৱালীক অন্তত দৃষ্টিৰে চাই যাতে এনেকুৱা উগ্ৰপন্থী কাৰ্যকলাপ জড়িত নহয় ইটোৰ পিছত সিটো জিহাদী আটক হোৱাৰ সময়ত সন্ত্ৰাসবাদৰ বিৰুদ্ধে উদালিবাসীৰ সক্ৰিয়তাই অঞ্চলটোলৈ আনিব অধিক সচেতনতা হুজাৰ প্ৰণৱ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট